তই গুড মৰ্ণিং, গুড মৰ্ণিং ফ্ৰম হোম। এবাৰ উঠিছো মাত্ৰ, উঠি উঠাৰ লগে লগে আমাৰ ঘৰত মানুহ চাওক। আৰু মানুহবিলাক কিয় আহিছে ইহঁতকে সুধো, ইহঁতকে সুধো কিয় আহিছি। অ' কি হা কি লাগে, অৰুণোদয় দেখিছি না, মানে আমাৰ গমে পাইছো মামাই এটা নতুন আঁচনি যি খুলিছে অৰুণোদয়, কিবা কিমান টকাকে দেই, ১২০০ ১২৫০ আচ্ছা এই ১২০০ ১২৫০ মানকে টাকা দিব। সেইকাৰণে এই গোটেইবিলাক আমাৰ গাঁৱৰ মানুহ আহিছে দেখিছি, কি মানে কেনে আঁচনিটো কেনে মানে যিখিনি আমাৰ দুখীয়া অঞ্চল মানুহখিনি আছে সেইখিনিৰ কাৰণে এইটো ধুনীয়া আমাৰ আঁচনি খুলিছে। সেইখন হৈছে এনেকুৱা অৰুণোদয় 2.0, এনেকৈ আমাৰ মিউনিচিপালিটি বৰ্ডৰ এই ষ্টেম্প লগোৱা থাকে, এনেকৈ গোটেইখিনি এনেকৈ থাকে আৰু এইবিলাক গোটেইবিলাকে ল'লে দিয়ক, মানে পালে ভাল হয় দিয়কচোন। কমিশ্যনাৰ আমাৰ দাদা হৈছিল, তো সেইকাৰণে এই অৰুণোদয় ফ্ৰম বিলাই আছে হ'ব দেখিছি মানুহ ৰাতিপুৱাৰ পৰা বিশ্বাস কৰে মানুহ। আৰু লগতে আমাৰ মানুহ লগতে মানুহটো আহেহে, আৰু লগতে আমাৰ নেন্সি যি আছে, নেন্সিয়ে যি হাল্লা কৰে না ৰাতিপুৱাৰ পৰা, বুজিছা বঢ়িয়া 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 কোনে আমি কওঁ কৈছো খানা খাবা, খানা খাব আমি তাৰ কাৰণে আহিছো অলপ কৰোঁ। এই আমাৰ তিহু অ হা গাজৰ কাটি আছে আমি খানা খাম ৰ'ব, এই বেছি মানুহ মানুহ নহয় আৰু, 5টা-6টামান এনেকৈ ধুনীয়াকৈ ঘৰৰ পিছপিনে মানে খানা খাম বুলি ভাবছোঁ। তো তাৰমানে অলপমান মাংস চাংস লওঁ, আমাৰ টিহু মাৰ্কেটত আহিছোঁ, মাংসৰ দাম কেনে একবাৰ চাওঁ ৰ'ব। বিহুও আহি আছে, দাম কিন্তু হ'ব, এইবাৰ ৰাখো আছে, আমাৰ ৰাখো আছে, তুমিও খাবা কেনে বাবা হা বঢ়িয়া, এই মাংস হ'ল আজি 7 দিনমান। কি হৈছে আমি আজি ব্ৰইলাৰে খাম, ব্ৰইলাৰেদি খানাটো হ'ব, মানে আজি বিশেষ পাঠাও নাখাওঁ লোকেলে নাখাওঁ, আজি ব্ৰইলাৰেদি খানাটো হ'ব। এই দাদাদাৰে লৈ আছোঁ, আৰু কিলো কিমানে, 160 দিবা দিছে দিয়ক, 160 বাইদেউ বিশ্বাস কৰি হাও পাই দিয়ক আজিকালি, এই হাঁহ দেখিছি এই ধুনীয়াকৈ হাঁহ লাগিলে হাও পাব, হাঁহৰ কেনেহেন দাম, মানে হাঁহৰ মাংস আপুনি যদি এনেকৈ কাটি চাটি নিয়ে 550, আৰু গতা হ'লে অলপ কম হয় এনেহেন। আৰু মাছ আছে, ডাঙৰ ডাঙৰ মাছ আছে, বঢ়িয়া কেনেহেন মাছৰ দাম, আচ্ছা আচ্ছা দেখিছি মাছ, মাংস লোৱা হ'ল, মাংস বেছি লোৱা নাই দিয়ক, আমি 1.5 কিলো মাংস লৈছোঁ 5টামান মাজত, 5টা মানুহ লগতে ইয়ো আছে এটা আমাৰ, হা বাবা আছে না দুয়া। ৰাতিপুৱাটো দেখিছিলে কিমান মানুহ আছিল গমে পাইছিল কিহৰ কাৰণে মানুহ আছিল, মানুহ আছিল আমাৰ অৰুণোদয় আঁচনি, আমাৰ যি মামা এটা আঁচনি খুলিছে, তো তাৰ কাৰণে গোটেই মানুহ আহিল। তো তাৰপিছত গেলোঁ বজাৰক, বজাৰত যে আনিছোঁ মালটো, এইটো এইটো কি মালটো দেখিছি না নাই, মালটো হৈছে আমাৰ আজি মাল, এইটো আছে আজি মুৰ্গী, মুৰ্গী মাংস দিয়া আমাৰ হ'ব আজি বেতালৰ ষ্টাইলত, বেতালৰ ষ্টাইলত খানাটো আমি পিছফালে পাতিছোঁ আজি, আৰু বস্তুবিলাক দেখাই দিয়াৰ বাবে এইবিলাক আমাৰ এইবিলাক বস্তুবিলাক দেখিছে, এই আদা ৰহুন পিঁয়াজ বিলাহী আলু পিঁয়াজ সেই এই বাকী বঢ়িয়া, মানে কথাটো কি হৈছে আমাৰ বেতালে আমাৰ চিকেনবিলাকৰ নাম এটা এটা দেই। তো আমি ভাবিছোঁ আজি আমাৰ ৰাতিপুৱা মানুহ আহিছে কিহৰ কাৰণে আহিছে, অৰুণোদয় আঁচনি, তো আজি আমাৰ মাংসটো চিকেন অৰুণোদয় আঁচনি। তো আমাৰ ৰান্ধনি হৈছে বাবু আৰু মই ভাইটি, আমাৰ জুইটো ইয়াতে ধৰা হৈছে বঢ়িয়াকে, মানে ধৰি দিয়া দেখিছি না জুইটো ধৰিছে কেৰাহী, মানে কথাটো কি হৈছে কেৰাহীটো, কেৰাহীটো হৈছে ডাঙৰ মাংস হৈছে কম, মানে আমি 7 জন আমাৰ লগত বাবুও আছে, আমাৰ লগত এয়া বাবু আছে, মই আৰু এয়া আমাৰ শিখ ভাইটি আৰু আকু আছে পিছফালে কেমেৰাত। আৰু কথাটো কি হ'ল আমি খানাটো খাম বুলি ভাবিছিলোঁ পথাৰত, কিন্তু খানাটো হৈ গ'ল আমাৰ বাৰীৰ পিছত, কিন্তু উপায় নাই, মেদিনত কৰি লৈছোঁ ধুনীয়াকৈ, এতিয়া মাংসটো চাই থাকক কেনেকৈ বনাম, একদম অৰুণোদয় আঁচনি চিকেন এইটো কি যে হয় না, এই যে কেৰাহীটো আছিল এই প্লাষ্টিক এখন দি মুচি দিছিলোঁ, আঠা লাগছি, আঠা লাগি এনে অৱস্থা চাওকচোন কি হৈছে দেখিছি, জানলাই দি মুচি আছোঁ, বাপৰে বাপ অৱস্থা বঢ়িয়া, কেৰাহীটোত একদম আঠা লাগি চিকেন অৰুণোদয় আঁচনি হাহাকাৰ লাগিলে, নাবানতে হাহাকাৰ লাগছি গমে পাই দেখোন, পিছৰে কি হৈছে এটা ৰাতিপুৱা এই এসপ্তাহমানৰ বাগাত দিবা দিয়া নাই, পুৱাইহে পুৱাইহে কেনে হৈছে মানুহটো হাহাকাৰ লগে, আমাৰ নেন্সি যি আঠা পাৰে সি 6টাতে উঠে দেই, তাৰে এই হাহাকাৰৰ মাজত বানাইছিলোঁ না সেইকাৰণে হৈছে এনেহেন, ৰ বঢ়িয়া, এয়া পিঁয়াজ দি দিলোঁ দিয়ক, কেৰাহীটো উপায় নাই, উপায় নাই দিয়ক,
प्लास्टिक दि गोलछिल तथापि त उपाय नै यार बढिया ल बेट ल तर खान ल देखसि आदा रबो ए आदा नहरु त दिसु आरो की होल आलु तो माने की होल खरी नै ए खरी नै बाहलते जेखनी आनी आनी बने आसो रबो की छि आरो कोनबा आदि गमे बेसि अरुणोदय आसनी जिते पैसा आइबो তাতে খানা এটা দিব আমাক আৰু কি হ'ল খানা আৰু আমাৰ চলি থাকোঁ ইয়াতে ইয়াতে পাৰ্মানেণ্ট কৰি লৈছোঁ এখনি জাগা আমি এখনি পাৰ্মানেণ্ট কৰি লৈছোঁ খানা হৈয়ে থাকিব ৰাতিও খানা হ'ব এতিয়া হ'লে এতিয়া আমাৰ ৰাতি আৰু হাঁহৰ খানা আছে এটা বেলেগ এইটো ইয়াতে হ'ব লাইট চাইট লগাই দিম এতিয়া গোটেই মালা চালা আলে দিম এতিয়া ধুনীয়াকৈ মানে এতিয়া পাৰ্মানেণ্ট আমাৰ খানা একদিন দুইদিনৰ পিছে পিছে এতিয়া চলি থাকিব ঘৰত থকাকেইদিন বিহুক লগিন চলিয়ে থাকিব এনেহেন আৰু কি হৈছে আমাৰ বৰ্তমান আমি চাৰিজন মেম্বাৰশ্বিপ চাৰিজন চাৰিজনৰ লগত দুইজন আৰু মেম্বাৰশ্বিপ আহিছে তাহোন বিশ্বকৰ্তি কীৰ্তবে আহি ৰখি আছে আৰু এই মেম্বাৰ দুটা কোনি কোনি জানে না আপোনালোক দেখাই আছোঁ ইহঁত টোপনীয়ে আহিল কিজানি বেচেৰা দুটাৰ এই এটা মেম্বাৰ দেখিছি ৰাজু এই এটা মেম্বাৰ আৰু এই এটা মেম্বাৰ ই আৰু দেখোন কিবা বেলেগ বাঘৰ নিচিনা চাই আছে খাবহি তো মাংসটো দিবা ষ্টাৰ্ট কৰিছে অ' বাবু আমাৰ দেখিছি মাংসটো কালাৰ কিন্তু এটা বৈধ কালাৰ হৈছে চাওকচোন পুৰা মেদিনা মছলা দাল মছলা অলপ বেছি হৈছে নেকি বাবে হা অলপ মছলাটো বেছি হ'লে উপায় নাই দিয়ক মানে আৰু গৰম হৈছে বতৰটো অলপমান ঠাণ্ডা ৰহিব জ্বালাটো অলপ হ'ব লাগিব মাংসটো কালাৰ এটা বৈধ কালাৰ উঠছি কালাৰ এটা বৈধ কালাৰ কম হ'ব নেকি হা তোমাৰ কাৰণে মানে আমাৰ ই অলপ মাংসটো বেছিকৈ খাই ৰাতি খোৱাম দে হাঁহ খুৱাই আছোঁ এই ৰাতি হাঁহ হ'ব না এতিয়া অলপ অলপ খাই লওঁ মই মানে কি হৈছে মাংসটো আমাৰ ইয়াতে বনাব ভাত তাত দালি চালি আমাৰ ঘৰৰ ভিতৰত উপায় নাই আৰু আৰু আমাৰ কি হ'ল জুইটোহে অলপমান ঠিকমতে জ্বলছি বঢ়িয়া দেখিছে আজি এইটো হৈছে আমাৰ চিকেন অৰুণোদয় আঁচনি বঢ়িয়া আমাৰ মাজত উপস্থিত হৈ পাইছে আমাৰ বিশেষ আমন্ত্ৰিত অতিথি আমাৰ মামা আহিছে মামা আহিছে অ' মামা আহিছি হা আমাৰ মামা আহিছে মামা দেখিছি চাই জীয়াল পেট দেখিছি নে নাই হ'ব আৰু নিবাসটো আমাৰ চেফ যে আছে চেফ ডাঙৰ ষ্টাইলত নেবে এটা যে আছে আমাৰ ফিফাত যে আহিছিলে এটাই সি যি বিশ্বকাপটো ট্ৰফি পিছে পিছে ঘূৰি আছিল সি এই পজিশ্যনত দেই মছলাটো এই পজিশ্যনত দেখিছে না ষ্টাইল বঢ়িয়া বঢ়িয়া আৰু দেখো মোৰ গাঁৱতো ভাল হৈছে ৰ কি বুলি কয় মাহী চব্জি চব্জি এটা বৈধ কালাৰ উঠিছে মানে কি হ'ল অলপমান আজি বেলেগ ষ্টাইলত মানে মাংসটো বনাম বুলি ভাবছোঁ চচ টচ মাৰছোঁ কিবা কিবি ফুল পাত তাত চব দিম আজি ইয়াতে আৰু লাই শাক দিব লাগছিল কিন্তু লাই শাক দিয়া নহয় লাই শাক নাই লাই শাক নাই কিন্তু কালাৰ এটা বৈধ কালাৰ উঠছি কালাৰ দেখিছে বিলাহীটো দিছোঁ ৰ'ব বিলাহীটো দিছোঁ বঢ়িয়া আৰু কি হৈছে মাংস হবাই হবাই বনাই আমাৰ যি চাৰ আছে ইয়াৰ চাৰ এক পিচ খাই বোলে কি ক'ব কওকচোন আপুনি মাংস এনে কাঁচা মাংস খাই চাইজ চাওক তাৰ পেট দেখিছে না চাইজ হা চাইজ দেখিছি মানে জুইটোৱে প্ৰব্লেম ৰ'ব আৰু কি হৈছে খৰিও নাই খৰি নাই কাৰণে কি কৰছো আমাৰ বাৰীখন দেখিছি না আমাৰ বাৰী মানে ৱালখনক লগিন আমাৰ সীমা সিফালে হৈছে আমাৰ বসন্ত মামাৰ বাৰী এইখন হৈছে আমাৰ বসন্ত মামাৰ বাৰী আৰু এইখনতে আমি বিচি গৈছোঁ এতিয়া খৰি জেকনি চাওঁ ৰ'ব দুডালমান সুখাখান সুখাখান পালি হৈ যাব বঢ়িয়া সুখা জেকনি বিচি বিচি আজি বনাই আছো চিকেন অৰুণোদয় আঁচনি হবে কালাৰ না মানে বিশ্বকৰ যদি আমাৰ ভাজা হৈ দিয়ক হল গল দিয়ক ভাজাটো হৈ গ'ল এই চাকি মাৰিব গোটেই গোটেই আমাৰ বাবু আহিছে হা বাবে কেনে মজা কেনে মজা চেঞ্জা গোটেই বনোৱা হৈ গ'ল আৰু আমাৰ বিলেনী ধুনীয়াকৈ বিলে আছে এয়া চিকু বৈছি এয়া মাংস গোটেই ৰেডি লগতে আমাৰ মাংসৰ লগত ভাতৰ লগত কি কি আছে অলপ অলপ ভাজা অলপ অলপ চাটনি লগতে দালিও অলপ আছে আৰু গোটেই আমি বহাটো ইয়াতে কৰছোঁ দেই খৰ ইয়াতে সিহঁতি চাইডত ইখন কাপোৰখন আছে আৰু কাপোৰখন ধুনীয়াকৈ খুলি দিছোঁ বঢ়িয়াকৈ মোক অলপ দালি দিবা ধুনীয়াকৈ আৰু গৰম পানী আনবা গৈছে এইখন দুটাই বঢ়িয়াকৈ মাংসখন যে কালাৰ কিন্তু মধ্য কালাৰ কেনে হৈছে খাই পেলাই জনাই আছোঁ আপোনাক কেনে হৈছে কেনে হৈছে তই খুৱাই নাই চাগে কিন্তু বঢ়িয়া ক'লি বাবে কেনে হা বঢ়িয়া না বঢ়িয়া তো আমাৰ অৰুণোদয় আঁচনি চিন্তি হল গ'ল হল গ'ল হল গ'ল অ কি মাৰি আছে দাইজ আমি খানা চানা খালোঁ খাই লৈ পথাৰত আহিছোঁ এই দ্ৰোণ উলিয়াব আহিছোঁ আৰু আমাৰ এয়া ফটোগ্ৰাফাৰ আৰু মডেলটো চাওক মডেলাৰটো অ ছাৰ বাপৰে বাপ পোষ্ট দেখিছি পোষ্ট দেখিছি না ছাৰৰ আহক আমি এতিয়া ধুনীয়াকৈ পথাৰত গৈ পেলাই ধুনীয়া দ্ৰোণৰ শ্বট কেইটামান লওঁ হা বাবে দ্ৰোণৰ শ্বট কেইটামান তই বঢ়িয়া বঢ়িয়া দুটামান দ্ৰোণৰ শ্বট লৈ ল'ব তই ধুনীয়া এতিয়া মাছ মানে সিচাৰ টাইম হৈছে ইয়াত ধুনীয়াকৈ
তো গৰি মাছ আছে একদিন সিচপাও লাগে দাদা ধুনীয়া পুখুৰীৰ মাছ খাল সিঁচাৰ এটা ধুনীয়া ব্লগ এটা আনিম বুলি ভাবিছে বাবু এই ধুনীয়াকৈ খাল সিঁচি পেলাই বৈদ্য একদম বিবস আপোনালোকে ইনষ্টাগ্ৰাম যায় ইনষ্টাগ্ৰামত গৌতম ব্লগ মাৰিব তাতে গৌতম ব্লগত গৈ পেলাই ৰীল কি বনাইছোঁ কি ফটো উঠিছোঁ গোটেইবিলাক গম পাব আৰু আমাৰ বাবে মানে ফটো উঠি উঠি পাগলা হৈ গৈছে আৰু গম পাইছে আৰু বিহু আহি আছে ভাই বিহু আহি আছে নাগা কাটিব লাগিব এই নাগা গেছি এই বিহুত ধুনা পতা গাম একদম ৰাতি আহিম আমি নাৰা চাৰা কাটিম ৰীল বানেই আছে আৰু ৰীলবিলাক আপোনালোকে মোৰ ইনষ্টাগ্ৰামত গম পাব গৌতম ব্লগত ফলো কৰিব গৈ পেলাই ভিডিঅ'বিলাক চাব ফটোবিলাক চাব বঢ়িয়া আৰু আজি ভিডিঅ'টো বাছ এইখিনিয়ে ৰাখিছোঁ দিয়ক হয়নে আজি ভিডিঅ'টো বাবে এইখিনিয়ে ৰাখিছোঁ কি বা ছাৰ আমাৰ হেমন্ত মামা ছাৰ আহিছে এইটো হেমন্ত মামা আছে আজি ভিডিঅ'টো বাছ এইখিনিয়ে ৰাখিছোঁ সৰু খাটা ব্লগ ৰাখিছিলোঁ বাছ ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰিব নতুন এটা ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিছোঁ বেল কৰিছোঁ বেল এণ্ড দবাই দিব তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে নটিফিকেশ্যন পাব পিছত বঢ়িয়া আজিলৈ আহিছোঁ নেক্সট ভিডিঅ' লগ পাম নেক্সট ভিডিঅ' মানে ষ্টাৰ্ট দিমে ৰাতি আৰু এটা খানা হ'ব নেক্সট ভিডিঅ' চাব বাকী চব বঢ়িয়া বাই এণ্ড বাই এণ্ড বাই অ'